শিৱসাগৰৰ ৰাজপথত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে অব্যাহত আছে প্ৰতিবাদ কাৰ বিৰোধিতাৰে পুৱাই ৰাজপথলৈ ওলাই আহিল একাংশ লোক বিধায়ক অখিল গগৈৰ নেতৃত্বত ৰাজপথত কাৰ বিৰোধিতাৰে প্ৰতিবাদ এয়া পুৱাৰ পৰিৱেশ আমি দেখুৱাইছোঁ শিৱসাগৰৰ ৰাজপথত হাতে হাতে বেনাৰ প্লে কাৰ্ড লৈ ৰাজপথলৈ ওলাই আহিছে শিৱসাগৰৰ ৰাজপথত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে অব্যাহত প্ৰতিবাদ কাৰ বিৰোধিতাৰে পুৱাই ৰাজপথলৈ ওলাই আহিল অজস্ৰ লোক বিধায়ক অখিল গগৈৰ নেতৃত্বত ৰাজপথত কাৰ বিৰোধিতাৰে উত্তাল প্ৰতিবাদ এয়া আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত কিছু তৰ্কযুদ্ধ দেখিবলৈ পোৱা হৈছে আৰক্ষীয়ে বুজনি দিয়াৰ চেষ্টা চলাইছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ লোকসকল ওলাই আহিছে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি বিভিন্ন দল সংগঠনে অব্যাহত ৰাখিছে এই প্ৰতিবাদ আৰু তাৰ লগতে ৰাইজৰ দলৰ সমৰ্থকসকলে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে অখিল গগৈৰ নেতৃত্বত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে শিৱসাগৰৰ ৰাজপথত ইতিমধ্যে জিলাই জিলাই আৰক্ষী প্ৰশাসন সষ্টম হৈ আছে প্ৰতিবাদ ৰোধ কৰিবলৈ অখিল গগৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছে অসমৰ ৰাইজক অসমৰ জনতাক ওলাই আহিবলৈ কোনো ধৰণৰ হিংসাত্মক পৰিস্থিতিৰ উদ্ভৱ নোহোৱাকৈ শান্তিপূৰ্ণভাৱে আন্দোলনৰ আন্দোলনৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বিভিন্ন দল সংগঠনে আৰু সেইমৰ্মে এয়া জাতীয় দল সংগঠনৰ প্ৰতিবাদী কাৰ্যসূচী শিৱসাগৰৰ ৰাজপথত দেখিবলৈ পোৱা হৈছে শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ বিশেষ প্ৰতিবেদন আগবঢ়াম বিভিন্ন দল সংগঠনে ৰাইজে নাগৰিকত্ব সংশোধনী আইনখন অসমত যাতে বলবৎ নহয় তাৰ বাবে দাবী জনাই অহাৰ পিছতো নাগৰিকত্ব সংশোধনী আইনখন বলবৎ কৰিছে কেন্দ্ৰীয় চৰকাৰে ইয়াকে লৈ বৰ্তমান বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিশেষকৈ নিৰ্বাচন লোকসভা নিৰ্বাচনৰ প্ৰাকখনত এনেধৰণে কাখন বলবৎ কৰা হ'ল ইয়াৰ পিছৰ পৰ্যায়ত কি ধৰণে প্ৰতিৰোধ কৰিব বা নিৰ্বাচনী প্ৰেক্ষাপটত কেনেধৰণৰ ভূমিকা ল'ব এই গোটেই প্ৰসংগটোৱে এই সন্দৰ্ভত মই জানিব বিচাৰিম মোৰ কাষত বৰ্তমান আছে ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰ বিধায়ক অখিল গগৈ মই জানিব বিচাৰিম এতিয়া কি পদক্ষেপ ল'ব পৰৱৰ্তী মানে আজি আমাৰ সৰ্বদলীয় ঐক্ষ্য মঞ্চৰ তৰফৰ পৰা আমি সৰ্বাত্মক হৰ্তালৰ কাৰ্যসূচী ঘোষণা কৰিছোঁ গতিকে আজিৰ দিনটোতো ৰাইজলৈ আমাৰ আহ্বান যে সৰ্বাত্মক হৰ্তালৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰক কিন্তু সেইটো পাছত কি কাৰ্যসূচী হ'ব আজি আমি অলপ সময়ৰ পাছত ডেফিনেটলি আলোচনা কৰি সিদ্ধান্ত গ্ৰহণ কৰিম এতিয়া যিহেতু খুব ৰাতিপুৱা হৈ আছে আৰু আচলতে ইলেকশ্যনটো আহি যোৱাৰ কাৰণে সকলো ৰাজনৈতিক দলবিলাকে নিজৰ কেণ্ডিডেট ছাৰৰ কাৰণে মানে বৈঠকবিলাক অনুষ্ঠিত কৰি আছে আৰু কালিৰ দিনটো আচলতে গোটেই দিনটোৱে আছিলে আচলতে কংগ্ৰেছ দলটো আৰু আমাৰ বিৰোধী ঐক্যমঞ্চৰ মানে আপোনাৰ নিৰ্বাচনৰ প্ৰাৰ্থী ঘোষণা কৰাৰ দিন যিহেতু প্ৰাৰ্থী ঘোষণা কৰাৰ দিন আছিলে গতিকে কালিৰ দিনটোত মানে সকলো ব্যস্ত হৈ আছিলে সেইকাৰণে আমি মানুহক এতিয়ালৈকে জনাব পৰা নাই কমিউনিকেট কৰিব পৰা নাই আৰু মই আশা কৰো এই গোটেই বিষয়টো চৰ্চা কৰি এটা সিদ্ধান্ত ল'ব লাগিব বিহা হ'ব বুলি কৈছিলে যদিহে হৰ্তাল কৰে বা বন্ধ দিয়ে নাই পৃথিৱীত ক'তো হৰ্তাল কৰোতে জৰিমনা ভাৰ কথা কেতিয়াও পৃথিৱীৰ কোনো হেৰিয়াত নাই ভাৰতৰ স্বাধীনতা সংগ্ৰামত আহাত্মা গান্ধীৰ কাৰ্যকালত মহাত্মা গান্ধীৰ স্বাধীনতা সংগ্ৰামত ব্যাপক ৰূপত আচলতে আপোনাৰ এইটো হৈছিলে হৰতাল কাৰ্যসূচী ঘোষণা হৈছিলে আমি ভাৰতৰখন স্বাধীনেই কৰিছোঁ হৰ্তাল কাৰ্যসূচী অসহযোগ কাৰ্যসূচী এইবিলাক কাৰ্যসূচীৰ জৰিয়তে গতিকে এইটো কেতিয়াও অবৈধ হ'বই নোৱাৰে কা বলবৎ হ'লে কি প্ৰভাৱ পৰিব ইতিমধ্যে কালি আপুনি কৈছে প্ৰচাৰ কৰিছোঁ লোকসভা নিৰ্বাচনৰ কথালৈ আহিছোঁ লোকসভা নিৰ্বাচন যিহেতু আহি আছে কাহ খনে কিবা কেনেধৰণৰ প্ৰভাৱ পেলাব বা আপোনালোকে কি ধৰণে এইখনক লৈ কিবা প্ৰচাৰ ব্যস্ত হ'ব নেকি কাৰ বিষয়টো ডেফিনেটলি আমি নিৰ্বাচনৰ ইছু কৰিম ডেফিনেটলি যিহেতু বিজেপিয়ে অসমীয়া জাতিক ধ্বংস কৰিবৰ কাৰণে কাখন আনিছে এই বিষয়টো নিশ্চয় ৰাইজৰ মাজলৈ লৈ যাম কিন্তু আজিৰ দিনটোত মোৰ নিৰ্বাচনটো একেবাৰে এই মুহূৰ্তত একেবাৰে মানে প্ৰায়ৰিটি নহয় নিৰ্বাচন কি হয় কি নহয় কোনে জিকে কোনে সাৰে সেইটো পৰৱৰ্তী সময়ত দেখা যাব কিন্তু আজিৰ দিনটোত অসমৰ প্ৰত্যেকজন নাগৰিকে কাৰ বিৰোধিতা কৰা উচিত আজিৰ দিনটোত অসমৰ প্ৰত্যেকজন নাগৰিকে কাৰ বিৰোধিতা কৰি নিজে নিজে কাৰ্যসূচী গ্ৰহণ কৰা উচিত স্বতঃস্ফূতভাৱে কাৰ্যসূচী গ্ৰহণ কৰা উচিত মই আশা কৰোঁ যে অসমৰ প্ৰত্যেকজন নাগৰিকে স্বতঃস্ফূতভাৱে কাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰক আৰু মই প্ৰত্যেকটো জাতীয় সংগঠন জনগোষ্ঠীয় সংগঠনক আহ্বান জনাওঁ যে কাৰ বিৰোধী আন্দোলনখন শক্তিশালী কৰিব লাগে দেখা গৈছে আমি নিজেই আছোঁ যে কালি দিনটোতো ৰাইজৰ দলৰ বা কৃষক মুক্তি সংগ্ৰামুদ্ধে যথেষ্ট প্ৰতিবাদ সাব্যস্ত কৰিছে কিন্তু কংগ্ৰেছৰ এজন কৰ্মীও কিন্তু কাৰ সন্দৰ্ভত ওলাই অহা নাই বা মাত মতা নাই অগপতো বিজেপিৰ লগত ইতিমধ্যেই বিজেপিৰ লগতে আছে বাকী যিবিলাক দল আছে তৃণমূল কংগ্ৰেছেই হওক বা চি পি আইয়ে হওক বাকী অসম জাতীয় পৰিষদে হওক তেওঁলোকৰ এজনো কৰ্মী কিন্তু শিৱসাগৰ ৰাজপথত দেখা নগ'ল মানে কালি মই গোলাঘাটত আছিলোঁ আপোনালোকে জানে যে কা ঘোষণা কৰিছে এইট থিফিমানত মানে নটিফিকেশ্যনখন আহিছে সেই সময়তে আমি ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰি আছো আমি ৰাইজৰ দল কৃষক মুক্তি ছাত্ৰমুক্তি আমি আটাইকেইটা দলে আমি শিৱসাগৰতো একেধৰণে প্ৰতিবাদ কৰি আছে কালি বিদ্যুৎ শইকীয়াৰ নেতৃত্বত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়াৰ নেতৃত্বত কালি প্ৰতিবাদ সাব্যস্ত কৰি আছে বাকী কংগ্ৰেছ বিলাক এতিয়ালৈকে হয় আমিও দেখা নাই এতিয়ালৈকে ওলাই অহা আমি এতিয়ালৈকে দেখা নাই একেলগতে ঐক্যবদ্ধভাৱে আমি সকলোৱে কৰা দৰকাৰ মই এই মুহূৰ্তত অসমৰ প্ৰত্যেকটো ৰাজনৈতিক দলক আহ্বান জনাম যে আমি আহক আমি সকলো মিলি ঐক্যবদ্ধভাৱে কাৰ বিৰোধী এই সংগ্ৰামখন শক্তিশালী কৰোঁ আৰু যিবিলাক ৰাজনৈতিক দলে ভাবি আছে যে নহয় আমি আন্দোলন নকৰোঁ অকল কেৱল ভোট খেলিম আৰু কাৰ বিষয়টো কেৱল ইলেকশ্যনৰ ইছ্যুহে কৰি ল'ম তেতিয়াহ'লে মই ভাবোঁ যে মানুহে এইটো বিশ্বাস নকৰিব যদি আমি কাৰ বিৰোধিতা কৰিবই নোৱাৰোঁ শক্তিশালীভাৱে আমি যদি আপোচবিহীনভাৱে কাৰ বিৰুদ্ধে মাত নামাতোঁ আৰু মানুহক যদি সংগঠিত নকৰোঁ আৰু মানুহক যদি সজাগ নকৰোঁ আৰু মানুহক যদি বিষয়টো লৈ নাযাওঁ মানুহৰ মাজলৈ তেতিয়াহ'লে মই কেতিয়াও নাভাবোঁ যে নিৰ্বাচনতো আমি সুফল পাম আমি যদি এনেকে মানে না ইফালে না সিফালে দুধুৰ মধুৰ কৰি থাকো চৰকাৰলৈ ভয় খাওঁ আইন আদালতলৈ ভয় খাওঁ আৰু কোনো এটা বিষয়ত যদি শক্তিশালীভাৱে আগবাঢ়ি যাব নোখোজো তেতিয়াহ'লে কোনোপধ্যে কোনো বিষয়তে আমি আচলতে সফলতা লাভ কৰিব নোৱাৰিম মই সেইকাৰণে সকলো আমাৰ ষোল্লটা ৰাজনৈতিক দলকো মই আহ্বান জনাব খোজো যে আহক যে নিৰ্বাচনৰ সময়ত কাটো ইছ্যু কৰি ল'ব ঠিকে আছে কিন্তু এই মুহূৰ্তত আহক আমি সকলোৱে মিলি কাৰ বিৰুদ্ধে ঐক্যবদ্ধভাৱে শক্তিশালীভাৱে গণতান্ত্ৰিক আৰু শান্তিপূৰ্ণ আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰোৱা হওক মই সকলো ৰাজনৈতিক দল বিশেষকৈ বিৰোধী ৰাজনৈতিক দলসমূহক আহ্বান জনাইছোঁ মই অসমৰ ছাত্ৰ সমাজক আহ্বান জনাইছোঁ প্ৰত্যেকখন বিদ্যালয় প্ৰত্যেকখন কলেজ প্ৰত্যেকখন ইউনিভাৰ্চিটিৰ ছাত্ৰ ছাত্ৰী সমাজে ব্যাপক ৰূপত কাৰ বিৰুদ্ধে আন্দোলন গঢ়ি তোলক আৰু মই একেটা সময়তে অসমৰ প্ৰত্যেকটো জাতীয় সংগঠন ছাত্ৰ সংগঠন যুৱ সংগঠন আৰু লগতে জনগোষ্ঠীয় সংগঠন প্ৰত্যেকটো সংগঠনক আহ্বান জনাইছো আহক আমি ঐক্যবদ্ধভাৱে সকলোৱে মিলি তাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বহাগ বিহুৰ পূৰ্বেই অসমত হ'ব লোকসভা নিৰ্বাচন বহাগ বিহুৰ পূৰ্বে অসমত লোকসভা নিৰ্বাচনৰ দিন ঘোষণা কৰা হ'ব আৰু ষোল্ল মাৰ্চৰ বিয়লি বা সোতৰ মাৰ্চত নিৰ্বাচনৰ দিন ঘোষণাৰ সম্ভাৱনা আছে কেন্দ্ৰীয় নিৰ্বাচন আয়োগে ঘোষণা কৰিব নিৰ্বাচনৰ সূচী উচ্চস্তৰীয় সূত্ৰই নিউজ এইটিনত সদৰি কৰিছে এই তথ্য অসমত এটা পৰ্যায়তে লোকসভা নিৰ্বাচনৰ পূৰ্ণ সম্ভাৱনা আছে আৰু সেইমৰ্মে আঠ অথবা ন এপ্ৰিলত অসমত লোকসভা নিৰ্বাচনৰ সম্ভাৱনা দেশৰ নিৰ্বাচন আয়োগৰ দুজন আয়ুক্তৰ পদ খালী হৈ আছে খালী হৈ থকা পদ দুটা পোন্ধৰ মাৰ্চৰ ভিতৰত পূৰণৰ সম্ভাৱনা দুটা পদত নিযুক্তিৰ পিছতেই ঘোষণা কৰা হ'ব নিৰ্বাচনৰ পুচি আজি প্ৰকাশ পাব পাৰে বিজেপিৰ দ্বিতীয়খন প্ৰাৰ্থী তালিকা সোমবাৰে বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হোৱা বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচনী কমিটীৰ বৈঠকত চূড়ান্ত কৰা হয় প্ৰাৰ্থী তালিকা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ লগতে সকলো জ্যেষ্ঠ নেতাৰ উপস্থিতিত মহাৰাট্ট ওড়িশা অন্ধ্ৰপ্ৰদেশ কৰ্ণাটক হাৰিয়ানা আৰু বিহাৰৰ প্ৰাৰ্থী তালিকা প্ৰায় চূড়ান্ত কৰা হয় বৈঠকত অংশগ্ৰহণ কৰে বিজেপিৰ নেতৃত্বৰ লগতে এন ডি এৰ প্ৰতিটো অংশীদাৰী দলে উল্লেখযোগ্য যে দুই মাৰ্চত বিজেপিয়ে প্ৰকাশ কৰিছিল প্ৰথমখন প্ৰাৰ্থী তালিকা সেইদিনা এশ পঁচান্নব্বৈখন আসনৰ বাবে বিজেপিয়ে ঘোষণা কৰিছিল প্ৰাৰ্থী দুহেজাৰ তেইছ বৰ্ষৰ সাহিত্য অকাডেমী বঁটা ঘোষণা লক্ষ্যজ্যোতি গগৈ সন্দিকৈলৈ সাহিত্য অকাডেমী অনুবাদ সাহিত্যৰ বাবে সন্দিকৈলৈ সাহিত্য অকাডেমী বঁটা অম্বিকাগিৰি হাজোৱীলৈ সাহিত্য অকাডেমী বঁটা অনুবাদ সাহিত্যৰ বাবে অম্বিকাগিৰি হাজোৱাৰীলৈ এই সন্মান পুৰবী বৰমুদৈৰ শান্তনু কুলানন্দন গ্ৰন্থখন অনুবাদ কৰিছে হাজোৱাৰীয়ে অনুবাদৰ বাবে ছত্ৰমন চুব্বালৈ সাহিত্য অকাডেমী বঁটা লক্ষ্মীনন্দন বৰাৰ কায়কল্প নেপালী ভাষালৈ অনুবাদ অসমৰ তিনিগৰাকী ব্যক্তিলৈ সাহিত্য একাডেমী বঁটা এক্স যোগে তিনিওগৰাকীলৈ শুভেচ্ছা জ্ঞাপন মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ গুৱাহাটী মহানগৰীৰ পৰা নিখোজ হৈ আছে এগৰাকী ডি জে তিনি মাহৰ পৰাই সন্ধান নাই ডি জে ডিয়নী ওৰফে দামিনী ভয়ংকাৰ উত্তৰ পূৰ্বাঞ্চলৰ বহুকেইটা আগশাৰীৰ ক্লাবৰ সকলোৰে পৰিচিত আছিল ডি জে ডিয়নী বিগত বৰ্ষৰ তেৰ ডিচেম্বৰৰ পৰা ডি জে গৰাকীৰ মোবাইল ফোন ছুইচ অফ হৈ আছে আনকি ছ'চিয়েল মিডিয়া প্লেটফৰ্মৰ পৰাও আঁতৰি আছে ডি জেগৰাকী খ্ৰীষ্টিয়ান বস্তিৰ ভয়াংকা ৰাইচ মিলৰ সমীপৰ ৰঙালী এপাৰ্টমেণ্টত পৰিয়ালৰ সৈতে আছিল ডি জেগৰাকী এপাৰ্টমেণ্টৰ আৱাসীসকলে ডি জে গৰাকীক দেখা নোপোৱাৰ বাবে পৰিয়ালৰ ওচৰত খবৰ লয় কিন্তু পৰিয়ালে ডি জেগৰাকী সুস্থ থকা বুলি কৈ মানুহক খেদি পঠিওৱাৰ অভিযোগ আৱাসীসকলৰ ইতিমধ্যে দিছপুৰ থানাত আৱাসীসকলে সন্ধানহীন সম্পৰ্কত এটা গোচৰ ৰুজু কৰিছে যদিও আৰক্ষীয়ে এই গোচৰৰ কোনো তদন্ত নকৰাৰ অভিযোগ উখাপন কৰিছে গোলাঘাটৰ জ্যোতি নগৰত ভয়ংকৰ ঘটনা পিতৃক হত্যা কৰি পুত্ৰই গাঁত খান্দি পুতি থলে বিচনাৰ তলত মৃত লোকজনৰ নাম হৈছে বুবুল বৰা হত্যাকাৰী পুত্ৰ পিকু বৰাক গ্ৰেপ্তাৰ আৰক্ষীৰ কিছুদিন পূৰ্বে জেলৰ পৰা ওলাই আহিছিল ঘাতক পুত্ৰ ড্ৰাগছ সেৱন কৰি জেল খাটিছিল ঘাটক পুত্ৰই কনিষ্ঠ পুত্ৰই দাৰে ঘঁপিয়াই হত্যা কৰে লোকজনক হত্যাকাণ্ডত ব্যৱহৃত দাখন উদ্ধাৰ কৰে আৰক্ষীয়ে এক নৃশংস হত্যাকাণ্ড জেলৰ পৰা ওলাই আহিয়ে ড্ৰাগছ আসক্ত পুত্ৰই দাড়ি ঘোপিয়াই হত্যা কৰিলে পিতৃক পিতৃক হত্যা কৰি গাঁত খান্দি পুতি থলে মৃতদেহ আৰু এই সমগ্ৰ ঘটনা পোহৰলৈ অহাত সমগ্ৰ অঞ্চল জুৰি ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে এই ঘাটক পুত্ৰ এই ঘাতক পুত্ৰই হত্যা কৰে পিতৃক কিছুদিন পূৰ্বে জেল খাটি আহিছিল ড্ৰাগছ আসক্ত পুত্ৰক জেললৈ প্ৰেৰণ কৰিছিল আৰক্ষীয়ে আৰু জেলৰ পৰা ওলাই আহি পুনৰ ড্ৰাগছৰ দাগীত মাতাল হৈ পিতৃক হত্যা কৰি পুনৰবাৰ গ্ৰেপ্তাৰ হ'ল ঘাতক পুত্ৰ খাইছিলে সেই যেনে তেনে ভাল গ'লো জেলতো ভৰালোঁ দিলে এতিয়া খাই মানে তেনেকৈ খোৱা দেখা নাই বাৰু সেই জেলত ভৰাই পেলাই উলিয়াই আনি তাৰপিছত সেই ঘৰত কাম বন কৰি আছিলে বাপেকৰ লগতে লাগিয়ে থাকে অনুবল আজি কি কাৰণত কৰি দিলেহি মই নাজানো গোলাঘাটৰ জ্যোতি নগৰত সংঘটিত হৈছে এই নৃশংস হত্যাকাণ্ড পিতৃক হত্যা কৰি এই ঘাটক পুত্ৰই গাঁত খান্দি পুতি থলে বিচনাৰ তলত মৃত লোকজনৰ নাম হৈছে বুবুল বৰা হত্যাকাৰী পুত্ৰ পিকু বৰাক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কিছুদিন পূৰ্বে জেলৰ পৰা ওলাই আহিছিল ঘাতক পুত্ৰ ড্ৰাগছ সেৱন কৰি জেল খাটিছিল ঘাটক পুত্ৰই আৰু ড্ৰাগছৰ এই কোঁৱৰাল গ্ৰাসত যুৱ প্ৰজন্মই এনেদৰে তিল তিলকৈ ধ্বংসৰ গোৰাহলৈ গতি কৰিছে এয়াই এক জ্বলন্ত উদাহৰণ ইতিমধ্যে হত্যাকাণ্ডত ব্যৱহৃত দাখনো উদ্ধাৰ কৰিছে বৰ্তমান জেৰা চলাই থকা হৈছে পিকু বৰা নামৰ ঘাতক পুত্ৰক আজি তিনি জিলাত মুখ্যমন্ত্ৰীৰ বিকাশৰ যাত্ৰা শিৱসাগৰ চৰাইদেউ আৰু হাইলাকান্দিত বিকাশৰ যাত্ৰাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ডঃ শৰ্মাই আঠশ বত্ৰিছ কোটি টকা ব্যয় সাপেক্ষে নতুন প্ৰকল্পৰ উদ্বোধন আৰু শিলান্যাস শিৱসাগৰত চাৰিশ পঁয়ষষ্ঠি কোটি টকাৰ প্ৰকল্পৰ উদ্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে ডিমৌৰ ৰায়চাই গ্ৰাম্য ষ্টেডিয়াম উদ্বোধন কৰিব অত্যাধুনিক সা সুবিধা থাকিব ষ্টেডিয়ামত তেৰ কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে ষ্টেডিয়ামখন জয়সাগৰত আৰক্ষীৰ পঁচিছ নম্বৰ বেটেলিয়নৰ মুখ্য কাৰ্যালয় উদ্বোধন নাজিৰাৰ চান বছাত ৰপ্তানিমুখী গাহৰি প্ৰক্ৰিয়াকৰণ প্ৰকল্পৰো উদ্বোধন চাৰিশ বাৱন্ন কোটি টকাৰ আন বত্ৰিশটা প্ৰকল্পৰ উদ্বোধন চৰাইদেউত দুশ দহ কোটি টকাৰ প্ৰকল্পৰ উদ্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে মাহমৰা দহ কোটি টকা ব্যয়েৰে নিৰ্মাণ স্পৰ্টছ কমপ্লেক্স দুশ কোটি টকাৰো আন সোতৰটা প্ৰকল্পৰ উদ্বোধন হাইলাকান্দি এশ সাতাৱন্ন কোটি টকাৰ প্ৰকল্পৰ উদ্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে আইনা খাল আনীপুৰ বজাৰ আচিমগঞ্জ পথৰ উন্নীতকৰণ কৰা হ'ব ছাব্বিছ কোটি টকা ব্যয়েৰে নিৰ্মাণ আঠ কিলোমিটাৰ দৈৰ্ঘ্যৰ পথছোৱা এশ একত্ৰিছ কোটি টকাৰে আন পঁয়ত্ৰিছটা প্ৰকল্পৰো উদ্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে গোট বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাই থাক বাতর আগ